नमस्कार, এই মুহূৰ্তত অন্য এক গুৰুত্বপূৰ্ণ খবৰ লৈছো। আজিৰে পৰা দেশৰ বিভিন্ন ৰাজ্যত খোল খাইছে বিদ্যালয়সমূহ, খোল খাইছে বহুকেইখন ৰাজ্যত, আৰু সম্পূৰ্ণ কোভিড প্ৰটোকল মানি খুলি দিয়া হৈছে বিদ্যালয়সমূহ। আজিৰে পৰা দেশৰ কেইবাখনো ৰাজ্যত খোল খাইছে বিদ্যালয়, কঠোৰভাৱে কোভিড প্ৰটোকল পালন কৰি খুলি দিয়া হৈছে বিদ্যালয়সমূহ। দিল্লী, মধ্যপ্ৰদেশ, কৰ্ণাটক, ৰাজস্থানত বিদ্যালয়ত পাঠদান আৰম্ভ কৰা হৈছে। উত্তৰ প্ৰদেশত প্ৰথমৰ পৰা পঞ্চম শ্ৰেণীৰ পাঠদান আৰম্ভ কৰা হৈছে। দিল্লী আৰু মধ্যপ্ৰদেশতো দ্বাদশ শ্ৰেণীলৈ পাঠদান চলিব। আজিৰ পৰা দিল্লীত নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈ আৰম্ভ হৈছে পাঠদান। মধ্যপ্ৰদেশত ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান আৰম্ভ কৰা হৈছে। ৰাজস্থানত 60% শিক্ষাৰ্থীৰেহে বিদ্যালয়লৈ যাব পাৰিব। অন্যান্য 40% শিক্ষাৰ্থীক অনলাইন পাঠদান কৰা হ'ব। আৰু দেশৰ কেইবাখনো ৰাজ্যত আজিৰে পৰা বিদ্যালয়সমূহ খুলি দিয়া হৈছে সম্পূৰ্ণ কোভিড প্ৰটোকল মানি, মাস্ক পৰিধান কৰি, সামাজিক দূৰত্ব অৱলম্বন কৰি বিদ্যালয়সমূহ খুলি দিয়া হৈছে। দিল্লী, মধ্যপ্ৰদেশ, কৰ্ণাটক, ৰাজস্থানত আজিৰে পৰা বিদ্যালয়সমূহত পাঠদান আৰম্ভ কৰা হৈছে। উত্তৰ প্ৰদেশত প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ পাঠদান আৰম্ভ কৰা হৈছে। দিল্লী, মধ্যপ্ৰদেশত দ্বাদশ শ্ৰেণীলৈ পাঠদানসমূহ আৰম্ভ কৰা হৈছে আজিৰে পৰা। দিল্লীত নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান আৰম্ভ কৰা হৈছে। মধ্যপ্ৰদেশত ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান আৰম্ভ কৰা হৈছে। ৰাজস্থানত 60% শিক্ষাৰ্থীসকলকে বিদ্যালয়ত আহিব অনুমতি দিয়া হৈছে, আৰু অন্যান্য যি 40% শিক্ষাৰ্থী আছে সেই শিক্ষাৰ্থীখিনিক অনলাইন যোগে পাঠদান দি থকা হৈছে। আৰু কোভিডৰ যি সংক্ৰমণ, সেই সংক্ৰমণ হ্ৰাস পাইছে, আৰু শিক্ষাৰ্থীসকলৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি আৰু দেশৰ কেইবাখনো ৰাজ্যত আজিৰে পৰা বিদ্যালয়সমূহ খুলি দিয়া হৈছে। আৰু যিহেতু অসমৰ কথা যদি কওঁ, অসমতো ইতিমধ্যে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু খন্তেক সময়ৰ পাছতে যিহেতু শিক্ষামন্ত্ৰীগৰাকী, অসমৰ স্বাস্থ্যমন্ত্ৰীয়ে SOP ঘোষণা কৰিব, আৰু খন্তেক সময়ৰ পাছতে SOP ঘোষণা কৰিব, তাৰ পাছতেই নতুন SOP-ত অসমৰো শিক্ষা অনুষ্ঠানসমূহ খোল খোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। যিহেতু ছেপ্টেম্বৰত অসমতো শিক্ষা অনুষ্ঠানসমূহ খুলি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, আৰু খন্তেক সময়ৰ পাছতে যিহেতু SOP ঘোষণা কৰা হ'ব, আৰু সেই SOP-তে চূড়ান্ত হ'ব শিক্ষা অনুষ্ঠানসমূহক লৈ যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, সেই সিদ্ধান্তসমূহ প্ৰকাশ কৰা হ'ব। কিন্তু তাৰে মাজতে শেহতীয়া খবৰ, আৰু দেশৰ কেইবাখনো ৰাজ্যত আজিৰে পৰা খোল খাইছে বিদ্যালয়সমূহ। দিল্লী, মধ্যপ্ৰদেশ, কৰ্ণাটক, ৰাজস্থানত পাঠদানসমূহ আৰম্ভ কৰা হৈছে। ৰাজস্থানত 60% ছাত্ৰ ছাত্ৰীৰে আৰম্ভ কৰা হৈছে বিদ্যালয়ৰ পাঠদান, আৰু অন্যান্য যি 40% ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলক অনলাইন যোগে পাঠদান চলি থাকিব। দিল্লীত নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান আৰম্ভ কৰা হৈছে। মধ্যপ্ৰদেশত ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ, উত্তৰ প্ৰদেশত প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈহে পাঠদানসমূহ আৰম্ভ কৰি দিয়া হৈছে, খুলি দিয়া হৈছে বিদ্যালয়সমূহ। দিল্লী আৰু মধ্যপ্ৰদেশতো দ্বাদশ শ্ৰেণীলৈ পাঠদান চলি থাকিব। ৰাজস্থানত 60% ছাত্ৰ ছাত্ৰীৰে খুলি দিয়া হৈছে, আৰু সম্পূৰ্ণ কোভিড প্ৰটোকল মানি খুলি দিয়া হৈছে বিদ্যালয়সমূহ। Problem in our eyes also, so I feel very nice coming to school, talking to our friends also, but yeah, we have to also follow all the rules and regulations which are set by the government to stay safe, and I hope everyone stays healthy and schools will go on. We felt online classes were very better, but we felt the best one was that the offline classes, because we come, you can say, see children here faces, or you can say we come across to each other. We can understand them, we can just feel them, what they feel. And moreover, when any child faces any problem, here we teachers are there to take care of them. So I didn't feel like offline classes would be very much scary or very much afraid, but it is like better, like we can just take care of them.
what is required in this present situation is that taking care of oneself, be within oneself, not to go or simply roam or you can say touch anyone. If we give proper guidance to the children and tell them to be very much with all precautions, I guess no corona, nothing is going to happen there. And almost teachers are vaccinated, the rooms are sanitized often, and every now and then IAs come and clean the you can say the rooms. The desks are also sanitized very much. Washrooms are sanitized often every now and then. So utmost care is taken by the management, and even the school teachers are all vaccinated. So there's nothing going to happen.